হেল্ল' ফ্ৰেণ্ডছ, আপোনালোকে দেখা পাইছে এটা অদ্ভুত 500 টকীয়াৰ নতুন নোট, আৰু নোটখন ওলাইছে SBI ATMৰ পৰা। আৰু ATMটোত ওলোৱা নোটখনৰ ছিৰিয়েল নাম্বাৰটো একেই আছে, কিন্তু ইয়াৰ এটা অংশ অকণমান বাঢ়ি থাকিলে, কাটিঙত হয়তো থাকি গ'ল। আৰু এনেকুৱা ধৰণৰ নোট চেক নকৰাকৈ ATMত দিয়াটো বেংক কৰ্তৃপক্ষৰ ভুল কথা, কিন্তু আপোনাৰ হাতত যদি এনেকুৱা নোট পৰে, আপোনালোকে বেংকৰ কৰ্মচাৰী বেংকত গৈ তেওঁলোকৰ ব্ৰাঞ্চ মেনেজাৰৰ লগত কথা পাতিব। আপোনালোকে চাওক, ছিৰিয়েল নাম্বাৰটো একেই আছে, কিন্তু কথাটো হৈছে কি, এনেকুৱা ধৰণৰ নোট আপোনাৰ হাতত পৰিলে বা যিকোনো মানুহৰ ব্যক্তিৰ হাতত পৰিলে মানুহ সঁচাকৈ আশংকিত হ'ব, কিন্তু 500 টকীয়াৰ আজিৰ ডেটত ভেলু বহুত বেছি হয়। আৰু মই আপোনালোকক ঘূৰাই ঘূৰাই নোটখন এইটো কাৰণে দেখাই আছোঁ যে আপোনাৰ লগতো কেতিয়াবা হ'ব পাৰে, কিন্তু এনেকুৱা ধৰণৰ হ'লে আপোনালোকে বেংক কৰ্মচাৰীৰ লগত বেংকত গৈ যোগাযোগ কৰিব।